This program is brought to you by Oil India Limited, a people's company. Namaskar, Mejmel loi apunak janaisu antorik adoroni priyo darshok. Mejmelot aji amar majot upasthit ase BJP'r Mongoloi somostir sangsad totha BJP'r Sarbo Bharatiya Sadharan Sampadak aru tekhetor eta hehotia khobor ase hetu hoise je Fame magazine ji 25 jon Bharat Borhor sangsadok shrestho sangsad hisabe nibachito korise hei sokolor bitor ejon ahomor ekanto ahomor Dilip Saikia. Pratham prashna hol je din nirbachanor jimane usor sapise himane rastai poruli television e kagoje sokolute kebol 100+ e 100+ BJP ebar 100+ pabo e onkotu kene dhoron ami onko korisu je ami bharatiya janata party er mitra jote ami kot kot akhon borabo paro uttor ahomok ami bihek koi paro uttor ahom jitu belt namoni ahom uttor ahom ei belt ut pray 27 khon manahon ase aru tar bitorot btr or ei 12 khon akhon iar logot joito ase jobar amar telok 12 khon 12 khone ami bpf ke disilu eibar ami bpf or logot jodiu ami mitrota pakot ami na thaku buli kobo aji sposto koribo paro কিন্তু ইউপিপিএল আমাৰ নতুন আমাৰ এনডিএৰ সহযোগী হৈছে কটিকে আমি জিএসপি আমাৰ দলৰ সহযোগী হৈছে কটিকে এই 12খন আখনৰ লগত উত্তৰ পাৰৰ আৰু কেবাখনো সিট আমাৰ যত বিজেপি হাতত নাই হেকেখন সিট আমি প্লাস আৰু 6-7 খন সিট আমি ইয়াত এড কৰিব পাৰো আৰু উজনি অসমত আৰু আমি কেবাখনো সিট আমি নাজিৰাৰ পৰা আৰম্ভ কৰি নাজিৰা বুলি এইকাৰণে কৈছো বিৰি দলপতি দেৱব্ৰত হৈকিয়াৰ তেখেত সমষ্টিৰ পৰা আৰম্ভ কৰি আমি কেবাখনো এফালে ডুনডুমালৈকে আমি যত প্রায় 6-7 খন আখন আমাৰ হাতত নাই হেই কিখন আখন আমি যদি প্লাস কৰি দিও 89+ বা 87+13 যদি এড কৰো 100 টো আমাৰ মিত্র দল মিলাই আমাৰ হৈ আছে আৰু বৰাক ভেলি টো আমি আগতকৈ আমি 8 খন আখন আছে তাতো 2 খন বা 3 খন আমি বৃদ্ধি সক্ষম হম গতি গুটে অঙ্গ কলে শর্মায়ে বারংবাৰ কৈ আছে যে আন বিলাক দলটো তেখেতৰ বহুত চিনা পৰিচিত মানুহ আছে গতিকে সেই দল বিলাকৰ পৰা তেওঁ আনিব পাৰিব এই কথাটো তেওঁ সংবাদ মেল যোগে ঘোষণা কৰিছিল আজি প্ৰায় দেৰ মাহ পূৰ্বে এটো লগত 100 অংকটোৰ কিবা সম্পৰ্ক আছে নেকি নাই সব 100 টো আমাৰ সামূহিক 100 টো কাৰো ব্যক্তিগত নহয় 100 টো কিন্তু হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ তেখেতৰ ৰাজনৈতিক বিচক্ষণতা বা অসমৰ ৰাজনীতিত যোৱা 20 বছৰ ধৰি যি ধৰণে তেওঁ সক্ৰিয়তাৰে গোটেই ৰাজনৈতিক ক্ষেত্ৰখনক নিয়ন্ত্ৰণ বুলি নকওঁ পৰিচালিত কৰিছে গতিকে স্বাভাৱিকতে তেওঁৰ অংক নিশ্চয় শুদ্ধ হয় শুদ্ধ হৈছে আৰু শুদ্ধ হ'ব গতিকে তেখেতৰ অংকটো হয়তো আৰু কিছু প্লাস হোৱাৰ সম্ভাৱনা আছে ইয়াক আমি নস্যাত কৰিব নোৱাৰো এজিপি আৰু বিজেপিৰ মাজৰ এলায়েন্সৰ চেহেৰাটো এবাৰ কেনেকুৱা হ'ব এটা বহুতে কৈ আছে যে এক নম্বৰ কথা যে যিবিলাক সমষ্টিত অগপৰ সম্ভাৱনা কম তেনে সমষ্টিত বিজেপিয়ে প্ৰত্যক্ষ প্ৰাৰ্থী দিব আৰু বহুতে কৈ আছে যে নহয় অগপৰ কোনে কোনে প্ৰাৰ্থিত্ব পাব সেইটোও বিজেপিৰ হাইকমাণ্ডে ঠিক কৰিব আপোনাৰ মতামত নাই চাওক অসম গণ পৰিষদ দল আমাৰ নিৰ্ভৰযোগ্য মিত্ৰ দল 2021টো অসম গণ পৰিষদৰ লগত আমাৰ মিত্ৰতা থাকিব এইটো 100% নিশ্চিত আজিৰ সময়ত এই সময়ত আমি চিট লৈ আমি আলোচনা কৰা নাই কোনখন চিট তেওঁলোকৰ হাতত থাকিব কোনখন চিট আমাৰ হাতলৈ আহিব বা 2016ত যি চিট তেওঁলোকৰ হাতত আছিল আমাৰ হাতত আছিল সেইখিনিয়ে ৰিপিট হ'ব নেকি এই ধৰণৰ কথা এই মুহূৰ্তত আমি আমাৰ দলীয় মঞ্চত বা আমি মিত্ৰজোঁটৰ কোনো বৈঠকত আমি আলোচনা কৰা নাই আমি ফেব্ৰুৱাৰী মাহত এই কথাখিনি আলোচনা কৰিম ৰাজগুৰু ডাঙৰীয়া কাৰণ আপুনিও অসমৰ ৰাজনীতিৰ পথাৰখনৰ বিষয়ে জানে ইমোশ্যনস আৰু প্ৰেক্টিকেল দুয়োটাই কথা আপুনি সকলোৱে জানে গতিকে যদিও অসম গণ পৰিষদ দলৰ কিছু কথা অকণমান কিছু ভিত্তি অকণমান এই এ জে পি বুলি যিটো দল হ'ল অসম জাতীয় পৰিষদ সেই দললৈও কিছু অসম গণ পৰিষদৰ গ্ৰাছৰুট লেভেলৰ কিছু নেতাই হওক কৰ্মীয়ে হওক সেইটো গমন কৰিছে ইতিমধ্যে আপোনালোকে জানে কিন্তু তথাপিও আমি আশা কৰিছোঁ অসম গণ পৰিষদ দলৰ নেতৃত্বই গোটেই কথাখিনি খুব সুন্দৰভাৱে বিশ্লেষণ কৰি তেওঁলোকে তেওঁলোকৰ অঞ্চলসমূহত সাংগঠনিক শক্তিটো তেওঁলোকে সুদৃঢ় কৰিবলৈ সক্ষম হ'ব আৰু আমি অসম গণ পৰিষদ দলৰ লগত আমি 2016ৰ নিচিনাকৈ আমি 2021টো আমি খুব অন্তৰংগ বুজাবুজিৰে মানে এইটো মানে বুজাবুজিটো কেৱল লিডাৰশ্বিপৰ মাজত সীমাবদ্ধ নাথাকে এইটো গ্ৰাছৰুট লেভেলত এক তৃণমূল পৰ্যায়ত
ইতিমধ্যে আমি সেই ধরনের একটা পরিবেশ ক্রিয়েট করেছো এটা যা আপনি যদি দুমাহ তিন মাহর ডেভেলপমেন্ট বিলাক দেখা পায় বা আপনি কা আন্দোলনের সময় দেখা পায় সেকেন্ড কা আন্দোলনের সময় গণ পরিষদের স্থিতি যুক্ত আসলে সেই স্থিতিটিও আমার এ জি পি আর বিজেপির মিত্রতার মাজত কিছু প্রতিবন্ধকতা থাকার পিছতো এইবিলাক বিষয়ত কিন্তু আমার যেটা মিত্রতার যেটা সম্বন্ধ সেটা কিন্তু শক্তিশালী হয়েছে পূর্ব কা আন্দোলনের ফলশ্রুতিত যে দুটা নতুন রাজনৈতিক দল গড়লে উঠিছে অসম জাতীয় পরিষদ আর রাইজর দল এই দুইটা দলে নির্বাচনী প্রেক্ষাপটত কি ধরনের প্রভাব পেলাব বলে আপনি ভাবে না স্যার গোটে এই নির্বাচনটি মানে যেটা অনুমান করব পারিছো একটা ভাবনাত্মক নির্বাচন হব এটি একটা ইমোশনাল ইলেকশন হব গোটে একেবারে একটা হার্ডকোর যেটা আসামিজ সেন্টিমেন্ট যেটা যাক কোয়া হয় একেবারে উগ্র জাতীয়তাবাদী অসমীয়া কক বা উগ্র জাতীয়বাদী তাত মানে বিভিন্ন বিশ্লেষণ বা বিভিন্ন বিশেষণ লগাব পারে আপনি কিন্তু সেই ধরনের এটা পার্সেন্টেজ ভোট হয়তো এ জে পি রাইজর দলে হয়তো লাভ করব পারে একদম উগ্র জাতীয়তাবাদী যেটা আঞ্চলিকতাবাদী চিন্তা ধ্যান ধারণা নিয়ে যখন পরিচালিত সেই অংশর ধর 1-2% ভোট বিজেপি এনেও নাই অকমান মানে রাষ্ট্রীয়তাবাদী রাজনৈতিক দলের বিরুদ্ধে অবস্থান করে নাই সেই ভোটখিনি নিশ্চিতভাবে এই রাইজর দল বা অসম জাতীয় পরিষদে লাভ করব কিন্তু বহুত ডাঙর যে ফ্যাক্টর হব এই নির্বাচন কইছো 2021ত এওলোকে যদি ভালকে সংগঠনটা করে লয় আগন্তুক দিনের কারণে পরিকল্পিতভাবে যদি আগবাড়ে নেতৃত্বের মাজত যদি কোনো বিসঙ্গতি নাহে তেওঁলোকৰ যদি পরিপক্কতা তেওঁলোকে দেখাবলৈ সক্ষম হয় নিশ্চিতভাবে আগন্তুক দিনত হয়তো একটা আঞ্চলিকতাবাদী রাজনীতি রাজনীতির পথারের কারণে হয়তো রাইজে কিছু একটা স্থান হয়তো দিব পারে কিন্তু একদম 2021ত মানে তেনেকা সম্ভাবনাটা কিন্তু দেখা নাই মানে আর একটা কথা খুঁজব খুঁজছো যে এইবার নির্বাচনত আসলে নাগরিকত্ব সংশোধনী আইনখন একটা ইস্যু হব কারণ যেহেতু এ জে পি রাইজ দল কংগ্রেস সব আছে বিজেপিও একটা ধরনের ইস্যু করব এতিয়া সমস্যাটো হয়েছে কি যে সিএএ আইনখন পারিত হওয়ার গৃহীত হওয়ার এবছর পার হয়ে গেল আর অখিল গগৈ জেলতো এবছর পার হয়ে গেল এতিয়া এই আইনখনের রুলস ফ্রেম করব পৰা হওয়া নাই আইনখন কার্যকরী করব পৰা হওয়া নাই ইয়ার কারণ তো কি চক গোটেই কথাখিনি সুন্দরভাবে আগবাড়িছিল নভেম্বর মাহর 9-10 তারিখে 2019 আমি সংসদত থাকতে দুখন আইন রাজ্যসভা লোকসভাত আমি পাস করি গৃহীত হল তারপর এই গোটেই পরিবেক্ষিত সমগ্র দেশত কাক লৈ এটা অসমত প্রতিবাদ হল তারপর এই আন্দোলনটি সমগ্র দেশলৈ বিশেষ দিল্লি ইত্যাদি অঞ্চল বিয়পিল সেই সময়ত গোটেই কথাটো অকমান এই পরিস্থিতি নিয়ন্ত্রণের কারণে গৃহ বিভাগের পর আরম্ভ করে ভারত সরকার সেই দিকটুক তদারক করার ব্যস্ত হব লাগা হল স্বাভাবিকতে ল এন্ড অর্ডারটো ফার্স্ট প্রায়োরিটিত থাকে সমগ্র দেশের সেই বিষয় থাকে তারপরে ফেব্রুয়ারি মাহর পর একেবারে কোভিড-19 মানে পরিবেশ বা এনেকা মহামারীর গোটেই ভারতবর্ষ বিশ্ব গ্রাস করলে এই যা 7-8 মাহ ধরে আমি সমগ্র ভারতবর্ষ দেখিছো তেনে ধরনের কোনো বিষয় বহুত বেশি তেনেকা কোর ইস্যুয়ে হোক বা ডেভেলপমেন্টের ইস্যুয়ে হোক উন্নয়নের কাম কিছু রাষ্ট্রীয় যা প্রকল্প চলি আছে কিন্তু এনে ধরনের আইনবিলাকর ক্ষেত্রে যি রুলস বা এই ফ্রেম করবলগা আছিল সেই ক্ষেত্রে অকমান আমি জানি বুঝি অকমান কিছু আমি ডিলে করেছো ইয়ার কারণটা হয়তো কেবল রাজনৈতিক নহয় ইয়ার কারণটা হয়তো গোটেই দেশের আইন শৃঙ্খলাজনিত পরিস্থিতির পর আরম্ভ করে সামগ্রিকভাবে সিএএ এখন আহার পিছতো যে এজনও যে বাংলাদেশী হিন্দু বা বুদ্ধিষ্ট বা খ্রিস্টিয়ান ভারতবর্ষত উইদাউট পারমিশন প্রবেশ করব নয় সেইটো রাইজক আমি স্বচক্ষে প্রত্যক্ষ করার কারণে আমি এই হয়তো বস্তুটি বিষয়টা অকমান ডিলে করেছো কারণ আজি আপনাদের সকলে জানে 1,90,00,000 বাংলাদেশী হিন্দু তালি টোপলা বান্দি যেন বাংলাদেশের বর্ডার ভারত হোমের কারণে রয়ে আছে এনে ধরনের পরিস্থিতি পরিবেশ এটা তথ্যরে হয়তো কিছু বিভ্রান্তি সৃষ্টি করেছে নো ডাউট এই আইনখনক মানুষের মনত একটা ইমোশন আছে সেই ইমোশনটুকু আমি বুঝিবর কারণে প্রয়াস করেছো তাতে যাতে কোনো স্বার্থ বিঘ্নি
হানি বিঘিনি নহয় সেই কথাটোকো আমি মানে শইকীয়া ডাঙৰীয়া অসম এটা কাৰক কিন্তু আইনখনৰ মূল লক্ষ্য আছিল বংগৰ নিৰ্বাচন কাৰণ বংগত 3 কোটি মটুৱা সম্প্ৰদায়ৰ লোক আছে যিসকল আচলতে নাগৰিকত্বৰ বাবে এতিয়া আশাৰে ৰৈ আছে এতিয়া মটুৱা সম্প্ৰদায়ৰ লোকসকলৰ যি দুজন ৰাণাঘাট আৰু বনগা এই দুটা সমষ্টিৰ দুজন সাংসদ বনগা সমষ্টিৰ সাংসদ শান্তনু ঠাকুৰ মটুৱা মহাসংঘৰ তেওঁ নেতা তেওঁৰ এটা ক্লিপিং আমি চাই লওঁ তেওঁলোকে কি ধৰণে ৰিচেণ্টমেণ্ট প্ৰকাশ কৰিছে শান্তনু ঠাকুৰ মুখ্য কথা হচ্ছে সিএ আমার দরকার আমাদের মানুষের দরকার সেটা নিয়ে আমাদের দাবি বিভিন্ন রাজনৈতিক দল চাইছে না সিএ ইমপ্লিমেন্ট কিন্তু আমাদের সমগ্র পশ্চিমবাংলায় কমপক্ষে 3 কোটি মানুষ আমরা মতু সম্প্রদায় এবং উদ্বাস্তু মানুষ তারা চাইছি যে সিএ ইমপ্লিমেন্ট হোক একটা কমিউনিটি যারা উপেক্ষিত কোন কমিউনিটির হেল্প ছাড়া আজকে নিজেরা এখানে দাঁড়িয়েছে তো তারা আগামী দিনে রাজনৈতিক অবস্থান বিলংস করতে পারে এটা বলা অস্বাভাবিক কোথায় মতুয়াদের চাওয়া পাওয়াকে রাখা হচ্ছে না ইয়ে আমাদের অধিকার আমরা ভারতবর্ষের অধিকারী আমরা ভারতবর্ষের অধিবাসী আমরা ভারতবর্ষের নাগরিকত্ব যে এখনো সোসাইটিতে কেন এই সিটিজেনশিপ একটা ইমপ্লিমেন্ট হচ্ছে না এই কথাটো শেষত যেটো কথা কৈছে শান্তনু ঠাকুরে তেওঁক এইকেইদিন আপুনি গম পাই আছে কৈলাশ বিজয়বৰ্গীয়াই লগ কৰিছে অমিত শ্বাহে তেওঁক বুজাবলৈ চেষ্টা কৰিছে কেইদিনমান ৰোৱা কিন্তু সমস্যাটো হৈছে শইকীয়া ডাঙৰীয়া যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট আইনখনত 2014 চনৰ 31 ডিচেম্বৰটো নিৰ্ধাৰণ কৰা হ'ল অন্তিম সময়সীমাৰূপে 1 নম্বৰ 2 নম্বৰ আইনখনত কোৱা হ'ল যে যিসকল ধৰ্মীয়ভাৱে যদিও আইনখনত নাই কিন্তু পাছপৰ্ট এক্টত সেই কথাটো আছে যে ধৰ্মীয়ভাৱে নিৰ্যাতিত লোকসকল যিসকলে প্ৰৱেশ কৰিছে তেওঁলোকৰ কাৰণে এতিয়া মটুৱা সম্প্ৰদায়ৰ মানুহখিনিয়ে কৈছে শান্তনু ঠাকুৰ আৰু অন্যান্য নেতাসকলে কৈছে যে এওঁলোক যে ধৰ্মীয়ভাৱে নিৰ্যাতিত এই কথাটো প্ৰমাণ আমি কেনেকৈ কৰিম 1 নম্বৰ 2 নম্বৰ তেওঁলোকে কৈছে যে যদি 2014 তোমালোকে কাট অফ ইয়েৰ হিচাপে ল'লা 2014ৰ পিছৰ মানুহখিনিৰ কি হ'ব সেইকাৰণে তেওঁলোকে দাবী কৰিছে যে নিৰংকুশ ব্লেংকেট চিটিজেনশ্বিপ দিব লাগে মই আপোনাক এখন ছবি দেখুৱাম এই ছবিখনত আপুনি দেখিবলৈ পাব যে আন্দোলনটো কি গতিত হৈছে এইটো হৈছে মটুৱা মহাসংঘৰ প্ৰচেছন নো NRC নো NPR নো CA যাদেৰ নিঃশৰ্ত নাগৰিকত্বৰ দাবী সারা ভারত মতুয়া মহাসংঘ 3 কোটি মানুহ শইকীয়া ডাঙৰীয়া আর তেওঁলোকে দাবী কৰিছে নিঃশর্ত নাগরিকত্বত এই কারণেই সকলোৱে সন্দেহ কৰিছে যে CA এই আইনখনৰ ৰুলস ফ্ৰেম কৰাটো আপোনালোকৰ কাৰণে অসুবিধা হৈছে প্ৰশ্নটো দীঘলীয়া হ'ল উত্তৰটো অনুগ্ৰহ কৰি মই আপোনাক বিচাৰিম তাই চাওক আমাৰ শান্তনু ঠাকুৰ ভাৰতীয় জনতা পাৰ্টিৰ সাংসদ হয় আপোনাৰ কলিগ মোৰ কলিগ আমি একেলগে বহু মাজে সময় হয় আৰু তেওঁৰ যিটো দাবী এইটো আচলতে পলিটিক্সত যিসকল আমি আছোঁ নথকাবিলাকে বিষয়বিলাক বহুত বেছি অনুভৱ কৰিব নোৱাৰে থকাবিলাকে এই কথাটো একেবাৰে ওচৰৰ পৰা অনুভূত কৰিব পাৰে গতিকে তেওঁ যিহেতু মটুৱা কমিউনিটি ৰিপ্ৰেজেণ্ট কৰে তেওঁ বিলং কৰে গতিকে এই মানুহখিনিৰ এটা দীৰ্ঘদিনীয়া দাবী আছিলে মমতা দিদিৰ কাৰণেও এইটো প্ৰশ্ন যদিও এইটো প্ৰশ্ন তেওঁ BJPলৈ কৰিছে ৰুল ফ্ৰেমলৈ কৰিছে এই প্ৰশ্নটো কিন্তু আওপকীয়াকৈ মমতালৈ কৰিছে আজি আমাৰ এই ৰুলছ ফ্ৰেমটো নিশ্চিতভাৱে শান্তনু ঠাকুৰে জানে এই কথাটো আমি যিসকল হিন্দু তাৰ পৰা কিবা কাৰণত যিকোনো কাৰণত ছ'চিয়েল মানে ডিষ্টাৰ্বেঞ্চৰ পৰা আৰম্ভ কৰি ৰিলিজিয়াছ মানে মানে হেৰাছমেণ্টৰ পৰা আৰম্ভ কৰি যিকোনো কাৰণত আহিলে আমি এই কথাটো স্পষ্টই কৰিছোঁ এইবাৰ নাগৰিকত্ব সংশোধনী বিধেয়কত এইটো কথা স্পষ্ট কৰিছোঁ 2014 চন 31 ডিচেম্বৰ কাট অফ ডেট তাৰ পিছত যদি পিছত আকৌ সংসদত কিবা কাৰণত এই আইনখনৰ আকৌ সংশোধনী কৰিব লগা হয় সেই কথাটো বিশেষ এটা পৰিৱেশত হ'ব পাৰে সম্ভাৱনাক নুই কৰিব নোৱাৰি কিন্তু আমাৰ চৰকাৰৰ দিনত এইটো কথা স্পষ্ট হৈ গ'ল 2014 31 ডিচেম্বৰ ইজ দ্য লাষ্ট ডেট মানে কাট অফ ডেট তাৰ পিছত যদি কোনোবা আহিব খোজেও দে আৰ নট এলাউড নাই কিন্তু আইনখন আপুনি সংশোধন কৰি কাট অফ ডেটটো পিছুৱাই গৈ থাকিব পাৰে সেইটো একো আচৰিত সেইটো আচৰিত আৰু সেইকাৰণে যিটো 1 কোটি 90 লাখ বাংলাদেশীৰ নেৰেটিভটো সেইটো বৰ অস্বীকাৰ কৰিব পৰা অৱস্থাত নাই নাই 1 কোটি 90 লাখ বাংলাদেশী নাই তাতে হিন্দু নাই মানুহে নাই আচ্ছা এতিয়া কথাটো হ'ল যে চাওক যেতিয়া CA আন্দোলনটো হৈছিল CA বিৰোধী আন্দোলনটো হৈছিল তেতিয়া অসমীয়া মানুহক ৰাজ্য চৰকাৰে সোণোৱাল ডাঙৰীয়া চৰকাৰে কেন্দ্ৰীয় চৰকাৰে আশ্বাস দিছিল যে
অসম চুক্তিৰ 6 নম্বৰ দফা কমিটিৰ ৰিপৰ্ট এটা তেওঁলোকে প্ৰস্তুত কৰিব এখন কমিটি পাতিলে আৰু তাৰ ৰিপৰ্টো দাখিল কৰিলে কিন্তু সেই ৰিপৰ্টটো আজিলৈকে আপোনালোকৰ চৰকাৰে মেলিয়াই চোৱা নাই বা সেই সম্পৰ্কে কোনো ধৰণৰ প্ৰতিক্ৰিয়া আজোৱাভাৱে প্ৰকাশ কৰা নাই এই লৈ কিন্তু মানুহ উদ্বিগ্ন আৰু সন্দিহান আপুনি কি কয় সৰ্বসাধাৰণ অসমবাসী ৰাইজৰ আগ্ৰহ অনুৰোধ দাবী যি শব্দৰে বিভূত নকৰক কিয় বা অসম চুক্তি ৰূপায়ণৰ কথাই হওক আমি গোটেই বিষয়টো চাই এতিয়া আমি আমাৰ এখন উচ্চ মানে পৰ্যায়ৰ কমিটি এখন গঠন হৈ গ'ল ৰিপৰ্ট দিলে দুবছৰ আমি সময় লৈছোঁ 35 বছৰ 30 বছৰ তেওঁলোকে একো এটা নকৰিলে আত্মাটোক তলা বন্ধ কৰি ৰাখিলে আমি মাত্ৰ দুবছৰ সময় লৈছোঁ এবছৰ গ'ল আৰু এবছৰৰ ভিতৰত এইটো আমাৰ অসম বাহিৰলৈ বিনম্ৰতাৰে প্ৰতিশ্ৰুতি এইটো প্ৰতিশ্ৰুতি বুলি মই নকওঁ এইটো আমাৰ এজ এন আছামিজ এজন অসমৰ মানে সুখৰীত হিচাপে ভাৰতীয় জনতা পাৰ্টিৰ এজন সাধাৰণ কাৰ্যকৰ্তা হিচাপে আমি সকলোৱে এই অসম চুক্তিৰ 6 নং দফাটোক সংবিধানৰ আওতাৰ ভিতৰত ভাৰতীয় সংবিধানে যিখিনি আমাক এলাউ কৰিব মেক্সিমাম ৰিজাৰ্ভেশ্যন বুলি তাৰ এটা শব্দ ব্যৱহাৰ আমি কৰিব লাগিব এতিয়া যদি আমাক 100টা ছিটেই বিচাৰে ইট মে নট বি পচিবল থলুৱা খিলঞ্জীয়া মানুহৰ কাৰণে 100টা ছিট বিধানসভাৰ ইট মে নট বি পচিবল অলৰেডি কিছু ছিট SC ST ৰ কাৰণে ৰিজাৰ্ভ আছে জেনেৰেলৰ কাৰণে আছে গতিকে তাত কিমান সংখ্যক পাৰি মেক্সিমাম পচিবল ৱেট আমি এই অসম চুক্তিৰ 6 নং দফাখন ইয়াত য'ত আমাৰ ৰাজনৈতিক মানে অধিকাৰৰ কথা সাংস্কৃতিক অধিকাৰৰ কথা উল্লেখ কৰা হৈছে আমি যিমান যথাসম্ভৱ যিমানখিনি পাৰি মেক্সিমাম ৰিজাৰ্ভেশ্যন অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ কাৰণে ৰাখি যাতে অসমত অনাদি অনন্তকাললৈ অসমৰ যিটো জাতীয় স্বাভিমান ইয়াত ভাৰতবৰ্ষৰ লগত আমাৰ যিটো ঐতিহাসিক সম্পৰ্ক এই গোটেইখিনি কথাত যাতে কোনো ধৰণৰ ঘূণে নধৰে ঘূণে নধৰা কৰি অসমৰ জাতীয় স্বাভিমান ৰক্ষা কৰি আমি এই চুক্তিৰ 6 নং দফাটো ৰূপায়ণ কৰিবৰ কাৰণে আমি বদ্ধপৰিকৰ আজি মই প্ৰাগ নিউজৰ মেজমেলৰ জৰিয়তে অসমবাসীক এই কথাটো কৈছোঁ দুবছৰ সময় লৈছিলোঁ এবছৰ প্ৰায় গ'ল আৰু এবছৰৰ ভিতৰত আমি এই এই দফাটো কাৰ্যকৰী কৰাৰ কাৰণে আমি যিমানখিনি পদক্ষেপ লোৱাৰ কাৰণে আমি দৌৰাদৌৰি কৰিব লাগে আমি এইখিনি কৰিম ধন্যবাদ শইকীয়া ডাঙৰীয়া এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকিব মেজমেল প্ৰিয় দৰ্শক বিৰতিৰ পূৰ্বে দিলীপ শইকীয়া ডাঙৰীয়াই এটা বৰ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে তেখেতে কৈছে যে অসম চুক্তিৰ 6 নম্বৰ দফাৰ ৰূপায়ণৰ বাবে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰে দুবছৰ সময় লৈছিল আৰু দুবছৰ এবছৰ ইতিমধ্যে পাৰ হৈ গৈছে আৰু মাত্ৰ এটা বছৰ আছে এই এটা বছৰৰ ভিতৰত যিখিনি গণ্ডীৰ ভিতৰত যিখিনি কথা স্থিৰ কৰি দিছে তাৰ ভিতৰত তেওঁলোকে ষষ্ঠ দফাটো কাৰ্যকৰী কৰাৰ চেষ্টা কৰিব আৰু তেখেতে লগতে কৈছে যে কংগ্ৰেছে অসম চুক্তিখন তলা বন্ধ কৰি চাবিটো হেৰুৱালে আৰু বিজেপিয়ে তলা খুলি তাৰ আত্মাক উলিয়াই আনিলে কিন্তু আমি নাজানো আত্মাৰ লগতে CAA নামৰ প্ৰেতাত্মাও আহিল নেকি এই কথাটো ভৱিষ্যতৰ দিনবিলাকে আমাক ক'ব মই আকৌ আহিব খুজিছোঁ ৰাজনৈতিক বিষয়লৈ হাগ্ৰামা মহিলাৰীৰ লগত প্ৰথমতে ক'লে সম্পৰ্ক নহ'ব তাৰপিছত হিমন্ত বিশ্ব শৰ্মা সদল বোলে দিল্লীলৈ গ'ল দিল্লীত অমিত শ্বাহক কথা পাতিলে ক'লে যে নহয় নিৰ্বাচনলৈকে সম্পৰ্কটো থাকক তাৰপিছত ইলেকশ্যন হ'ল BTC ইলেকশ্যন হ'ল UPPL BJPৰ চৰকাৰ গঠন হ'ল এতিয়া হাগ্ৰামা মহিলাৰীৰ লগত আপোনালোকৰ স্থিতিটো কেনেধৰণৰ আজিৰ দিনত যিহেতু 2016ত আমাৰ এটা কথা হৈছিল যে 5 বছৰ আমি এই মিত্ৰ দলৰ চৰকাৰৰ লগত থাকিম গতিকে 5 বছৰলৈকে আৰু 2-3 মাহ সময় আছে দুমাহ আছে ক'ব গ'লে 2-3 মাহ আছে তাৰপিছত এই 2-3 মাহ থাকিব পাৰে তেওঁলোকে ইচ্ছা কৰিলে যদি কিবা কাৰণত তেওঁলোকে সিদ্ধান্ত লয় যে আমি আৰু BJP যিহেতু আমাৰ লগত নাৰাখিলে আমি এতিয়া BJPৰ লগত নাথাকোঁ যদি ওলাই যাব খোজে সেই কথাটো তেওঁলোকৰ ওপৰত ডিপেণ্ড কৰিব আমাৰ তাত ক'বলগা একো নাই কিন্তু BPFৰ লগত আমাৰ মিত্ৰতা নহয় এইটো প্ৰায় 99.99% চূড়ান্ত হৈছে আৰু যদি কিবা বিশেষ একেবাৰে এক্সট্ৰা অৰ্ডিনেৰী চিটুৱেশ্যন আহে তেতিয়া বিষয়টো বেলেগ হ'ব সেই পইণ্ট ওৱানটো টানি আনিব থাকিব পাৰে কাৰণ ৰাজনীতিত আপুনি জানে পলিটিক্সত অল পচিবল সকলো সম্ভৱ গতিকে সেইকাৰণে কিন্তু যিটো আমাৰ যিটো ৰাজনৈতিক বৰ্তমান যিটো পৃষ্ঠভূমি BTRত বিশেষকৈ BTCত সেই ইয়াত কিন্তু আমি UPPLৰ লগত আমাৰ মিত্ৰতাৰে 2021ত
আমি বা জি এস পিও লগত থাকিব পারে। গতিকে আমি এই বারোটা সিটত আমি সুন্দর মিত্রতার আমি এই বারোটা সিট আকৌ আমি বিজেপি এন ডি এর দখললে আমি নিশ্চিতভাবে আনিম। তার লগত ওসরৰ দুই তিনিটা চারিটা সমষ্টি হয়তো এইবার আর প্লাস হব যে ভবানী জি এস পির লগত আপনার সমীকরণ তো কেনেকুয়া হয়েছে? সব আমি যেটা ইলেকশনত দেখিল গোটেই রিজাল্টর পিছতো স্পষ্টই হল, ইলেকশনের সময়তো দেখিল বিপিটিসির ভিতর থাকা বহুত অসমীয়া মানুষ দে আর ডিপ্রাইভড, তেওঁলোকৰ অধিকার কর্তন করা হয়েছিল, তেওঁলোকে সেকেন্ড ক্লাস সিটিজেন হিসাবে তাত থাকিবলগা পরিস্থিতি হয়েছিল। আর সেই সুযোগটো জি এস পিয়ে লৈছিল, অর্থাৎ হীরা হরণীয়া ডাঙরিয়ায় অবড়ো হিসাবে সেই আন্দোলনটোর নেতৃত্ব দি অবুড়ি অবড়ো বলে কয়লকে সেই বটকিনি পাই আসলে। এতিয়া এই ইলেকশনত দেখা পালে যে ইহাতো এইবারতো বিকল্প বহুত জায়গাত নাই, যেহেতু বিপি বিজেপিয়ে সকল সমষ্টিত প্রার্থিত্ব দিয়া নাই, গতি বিকল্প নোহার কারণে অবড়ো এটা ধারণাটক এইবার মহিমূর করে জি এস পি গণ সুরক্ষা পার্টির নামেরে দলটো গঠন করার পিছত কিছু অসমীয়া মানুষ বা এটা একাংশ অসমীয়া মানুষ আর কিছু অঞ্চলত অধিকাংশ অসমীয়া মানুষে জি এস পি দলক ভোট দিলে। আর জি এস পি দলে তিন চারিটা সমষ্টি যদি বাস্কাত যদি আপনি এনালাইসিস করে বাস্কা রিজাল্টো তিন চারিটা সমষ্টিত কম কম ভোটত হারিছে, একেবারে কম কম ভোটত হারিছে, এটা ভোট এটা সমষ্টিত জিকিলে। গতি আমি গোটেই কথা দিহিরা সমষ্টিত বাদ দি বাকি গোটেইকেইটা তিন চারিটা সমষ্টিত অবলম্ব ভোটত হারিলে আমি দেখিল যে এই অসমীয়া মানুষখিনিক বিকল্প নাই কারণে বিজেপি যে সরকার গঠন করব পারিব বহু মানুষের সন্দেহ আছিল যে ইমান কনফিডেন্স লেভেলটো একদম লো আসলে অসমীয়া মানুষ বহুত বিভিন্ন অঞ্চলত। গতি সেই কনফিডেন্স লেভেলটো যেটা ইপিপিএল আমি আহি গলো জি এস পির আমার কথা বার্তা চলিল, এটা আমি দেখিল এই গোটেই বেলটোত এটাতো হল ইয়ার ডাঙর পলিটিক্যাল হাগ্রামা মহিলারি তত্ত্বও কিন্তু একক সংখ্যা গরিষ্ঠ দল হয়ে থাকা রাজগুরু ডাঙরিয়া মই ইয়ার এটা জাস্ট এক লাইন কব বিচাৰি কই ফেলে মই এইটো প্রশ্নলে আহিম। ইয়ার ডাঙর এটা হিস্টোরিক এটা ইয়ার রিফ্লেকশন এটা হব, তাৰ মানে ঐতিহাসিক উপলব্ধি এটা হবে অনাগত দিনত যে আমি বিটিসিত যেবিলাক জাতি জনগোষ্ঠীর মাজত যেটা সমন্বয়ের অভাব আছিল এই জি এস পি ইপিপিএলর লগত আমার মিত্রতা হওয়ার কারণে আজি এই অভাবটো এই যেটো অলপ নিরাপত্তাহীনতাত ভুগি থাকা তেনেকুৱা মানসিকতা যেটো আছিল সেইখিনি লাহে লাহে আমি নাইকিয়া করে এটা এসিমিলেশন প্রক্রিয়াটো আমি অধিক শক্তিশালী করার রাজনৈতিকভাবে ত্বরান্বিত করার কারণে চেষ্টা করব। মই আকৌ আহিম আপনার ওচৰলৈ, এইখিনিতে ৰৈছো, ক্ষণিক সময় পানি জিগবৰতী চাই থাকক মেজমেহল। পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ' মজিয়ালৈ, চলি আছে মেজমেল। আৰু মেজমেলত আজি আমাৰ মাজত উপস্থিত সাংসদ তথা বিজেপিৰ সৰ্বভাৰতীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া। দিলীপ শইকীয়া ডাঙৰীয়া, এতিয়া আপোনাৰ ক্লিপিং এটা মই আপোনাক দেখুৱাম কৃষি বিল সম্পৰ্কত, কৃষি সংস্কাৰ আইন সম্পৰ্কত এটা সৰু ক্লিপিং। কৃষি সংশোধনী বিধেয়ক 2020, এই আইনখনে কোনো ধৰণৰ কৃষকৰ অধিকাৰক বঞ্চিত কৰা নাই বা খৰ্ব কৰা নাই। এই আইনখনে, এই সংশোধনী আইনখনে কৃষকসকলক স্বাধীন কৃষক হিচাপে তেওঁলোকক মানে স্বীকৃতি দিয়াৰ কাৰণে প্ৰয়াস কৰিছে। তেওঁলোকে উৎপাদিত কৰা সামগ্ৰী যাতে বিভিন্ন মণ্ডিত, বিভিন্ন ব্যক্তিৰ ওচৰত, বিভিন্ন অনুষ্ঠানৰ ওচৰত বিক্ৰী কৰিব পৰা তাৰ কাৰণে স্বাধীনতা দিছে। আৰু গোটেই সামগ্ৰীভাৱে গোটেই এই কৃষি সংশোধনী বিধেয়কখনে কৃষকসকলৰ জীৱন ধাৰণৰ যিটো মানদণ্ড, সেই মানদণ্ড উন্নত কৰাত সহায়ক হ'ব নিশ্চিতভাৱে। শেহতীয়াকৈ কৃষকৰ লগত অষ্টম লানি আলোচনাও ব্যৰ্থ হৈছে, কাইলৈ আকৌ আলোচনা হ'ব। এতিয়া এইখন আইনত এম এছ পি উঠি গৈছে, এ পি এম চি এবলিছ হৈছে, অত্যাৱশ্যকীয় সামগ্ৰীৰ তালিকাৰ পৰা চাউল, দাইল, আলু, পিঁয়াজ, মিঠাতেলক বাহিৰ কৰা হৈছে আৰু কৰ্পৰেটক ইয়াত প্ৰাধান্য দিয়া বুলি কৃষকসকলে অভিযোগ কৰিছে। কি যুক্তিত এই আইনকেইখনে কৃষকক স্বাধীনতা দিয়া বুলি কয়? ইয়াত কথাটো হৈছে কি, ইয়াত আমি কৃষকসকলক আমি তেওঁলোকৰ একটো মোদী ডাঙৰীয়াই কৈছে যে তেখেতসকলৰ এম এছ পি মিনিমাম ছাপোৰ্ট প্ৰাইচ তেওঁলোকৰ আমি বৃদ্ধি কৰিব লাগে। আমি ডেৰ গুণলৈকে মিনিমাম ছাপোৰ্ট প্ৰাইচ যোৱা চাৰিটা চাৰে চাৰিটা বছৰত, পাঁচটা বছৰত, লাষ্ট ফাইভ ইয়াৰ্ছত আমি বৃদ্ধি কৰিলোঁ। বৃদ্ধি কৰাৰ পিছত তেওঁলোকে কৃষকসকলে এটা উচিত মূল্য তেওঁলোকৰ উৎপাদিত সামগ্ৰীৰ পালে। পোৱাৰ পিছতো তেওঁলোকৰ উৎপাদনটো তেওঁলোকে পাঞ্জাব হাৰিয়ানাত কি আছে, তাত মণ্ডি ছিষ্টেম আছে। আমি আপোনালোকে সকলোৱে এইবিলাক কথা কৈছে আলোচনাত, মণ্ডি ব্যৱস্থাটোত কি আছে,
মই ধৰক 5000 কুইন্টল আলু বিক্ৰী কৰিছো প্ৰহন্ত ৰাজগুৰু ডাঙৰিয়াৰ মণ্ডি আছে মই প্ৰহন্ত ৰাজগুৰু ডাঙৰিয়াৰ মণ্ডিতেই মোৰ আলুটো বিক্ৰী কৰিব লাগিব আগত সেই ব্যৱস্থা আছিল মানে অৰ্থাৎ এটা সিন্ডিকেট সিস্টেম এটা যদিও এটো আইনত নাছিল কিন্তু তেওঁলোকে এনেকুৱা ধৰণে এটা চক্ৰবিহুৰ মাজত বা অক্টোপাসৰ এই যিটো সোমাই লৈছিলে যে মোৰ কোনো বেলেগ কোনো ৰাস্তাই নাছিল যে মোৰ উৎপাদিত সামগ্ৰী আলু হওক পিঁয়াজ হওক মই আপোনাৰ তাতে বিক্ৰী কৰিব লাগিব যি দামে নিদিয়ক কিয় যদি মোৰ আলুটো উৎপাদন কৰাত 5 টকা খৰচা হৈছে আপুনি হয়তো মোক 6 টকা দিব 6 টকাতে মই আপোনাক আলুটো দিব লাগিব কিন্তু এতিয়া এইখন আইনত এইটো কৈছে সেইকাৰণে আমি কৈছোঁ স্বাধীন কৃষক সমৃদ্ধিশালী কৃষক এইটো হৈছে আমাৰ টেগ লাইন এই গোটেই আইনখনৰ স্বাধীন কৃষক সমৃদ্ধিশালী কৃষক এই টেগ লাইনত আমি কৃষকসকলক অধিকাৰ দিছোঁ নহয় ইয়াত প্ৰশান্ত ৰাজগুৰু ডাঙৰীয়াৰ মন্দিৰ আছে ইয়াত হয়তো আমাৰ অন্য আৰু 10 জনৰ মন্দিৰ আছে সেই মন্দিত তুমি যাৰ হাতত তুমি তোমাৰ উৎপাদিত সামগ্ৰী বেছি দামত বিক্ৰী কৰিব খোজা ই হেভ অল ৰাইটছ ই হেভ ইউ আৰ লিবাৰেল টু চেল ইউৰ প্ৰডাক্ট টু এনি মন্দিজ সেই কথাটো এটা শুদ্ধভাৱে বিশ্লেষণ হোৱা নাই সেই ব্যৱস্থাটো আগতেও আছিল আৰু আপোনাক মই কৈছোঁ যিখন পাছে যে কণ্ট্ৰেক্ট এক্ট সেইখন আপুনি ভালদৰে চালে দেখিব যে এই ব্যৱস্থাটো তাত অলপ খেলি মেলি আছে মই আপোনাক এটা এই কণ্ট্ৰেক্ট এক্টৰ কথাটো মই অকণমান ক'ব বিচাৰিছোঁ মই তাৰ আগতে আপোনাক মই এটা বস্তু মান্দি সম্পৰ্কত যেতিয়া কংগ্ৰেছে মান্দি যেতিয়া উঠাই ল'ব খুজিছিল কংগ্ৰেছে এইখন এ পি এম চি এক্টখন এমেণ্ডমেণ্ট কৰি মান্দি ব্যৱস্থাটো নাইকিয়া কৰিব খুজিছিল তেতিয়া বিজেপিৰ স্থিতি কি আছিল আপুনি একবাৰ এটা ক্লিপিং চাই লওক সুষমা স্বৰাজৰ এটা ক্লিপিং जो ग्रामीण अर्थव्यवस्था को जानता है केवल वो इस बात को पहचान सकता है ग्रामीण अर्थव्यवस्था ये कहती है कि आपके ये बैंकों के एटीएम तो आ जाए हैं आरती उस किसान का पारंपरिक एटीएम है किसान को बेटी की शादी करनी हो बुआ का भात भरना हो बहन का छूचक देना हो बच्चे की पढ़ाई करानी हो बाप की दवाई करानी हो सिर पे साफा बांधता है और सीधा मंदिर में आरती किया जाकर खड़ा हो जाता है वो उसे केवल विश्वास पर पैसा देता है क्योंकि उसे मालूम है जब फसल आएगी तो वो बैलगाड़ी में भरकर या ट्रैक्टर में भरकर उसके यहाँ लाएगा और वो उसे बेचकर अपना पैसा वसूल लेगा अध्यक्ष जी जसवंत सिंह जी जैसे लोग ग्रामीण अर्थव्यवस्था समझते हैं ये क्या जाने वो मेरी बात के साक्षी होंगे मैं पूछना चाहती हूँ क्या वॉलमार्ट और टेस्को उसे उधार देगा क्या उसे संवेदना होगी उसकी बेटी की शादी या बहन का भात भरने की उसे तो धोती और साफे वाले किसान से बदबू आएगी और कौन डायरेक्ट बात कर सकेगा कोई किसान से सीधा खरीदेगा अरे नई एजेंसियां खड़ी होंगी वो नए बिचौलिए खड़े हो जाएंगे इसलिए ये कहना कि बिचौलिया को आप समाप्त कर देंगे या मिडलमैन को आप समाप्त कर देंगे ये बात सिरे से गलत ए पी एम सी और मंडी व्यवस्था तो एबोलिश करा तेखेते भ्यूट्टा करिसिल जी खमर कांग्रेस आनिबो खुजिसिल পৰিস্থিতিৰ এনে কি গুণগত পাৰ্থক্য পৰিৱৰ্তন হ'ল য'ত বিজেপিয়ে মান্দি ব্যৱস্থাটো এবলিছ কৰাৰ কথা চিন্তা কৰিলে আৰু এই যিটো পাৰ্চেজ এক্ট এই পাৰ্চেজ এক্টত যিখিনি তৃতীয় যিখন আইন সেইখন আৰু ভয়ংকৰ কাৰণ সেইটো কণ্ট্ৰেক্ট ছিষ্টেমত ফৰৱাৰ্ড ট্ৰেডিং কৰিব আগতীয়াকৈ দাম দৰ ঠিক কৰিব পিছত যদি দাম বাঢ়েও সেই দামৰ কৃষকে নেপাব এইটো এটা ভয়ংকৰ ব্যৱস্থা বুলি মোৰ নহয় কৃষকসকলে অভিযোগ আনিছে ঠিক এই এইটো ক্লিপিংছ মই ভাবোঁ পঞ্চদশ লোকসভাৰ মানে ক্লিপিংছ মীৰা কুমাৰ স্পীকাৰ আছিলে তেতিয়া কৃষক আৰু আজিৰ কৃষক আজিৰ পৰা 15 বছৰ আগৰ কৃষক আৰু মোদী ডাঙৰীয়া 14 চনৰ পিছত প্ৰধানমন্ত্ৰী হোৱাৰ পিছত কৃষি আৰু কৃষকৰ কাৰণে যিখিনি আমাৰ চৰকাৰে পদক্ষেপ লৈছে এইখিনি আজি মই এই আলোচনাৰ জৰিয়তে দীঘলীয়াকৈ নকলেও কৃষকসকলৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰাৰ কাৰণে আজি মিনিমাম ছাপৰ্ট প্ৰাইচৰ পৰা কিন্তু মিনিমাম ছাপৰ্ট প্ৰাইচটো তেওঁলোকে উঠাই ল'ব খুজিছে কাৰণ নাই নাই এইটো এটা সম্পূৰ্ণ ভুল তথ্য এওঁলোকক বাৰে বাৰে আজিলৈকে কৃষকৰ লগত আছিল এম এছ পি আছে এম এছ পি থাকিব এম এছ পি টাৰ্মটো থাকিব কিন্তু আইনত নাই নাই থাকিব এইটো এম এছ পি থাকিব স্পষ্ট কথা আৰু ইয়াত এটা কথা তেখেতে কৈছে যে কৃষকৰ যিটো মানে জীৱন ধাৰণৰ মানদণ্ড সেই কথাটোক স্পেচিয়েলি তেখেতে কৈছে কৃষকৰ কাৰণে একো নকৰাকৈ এই আইনখন কংগ্ৰেছে আনিব বিচাৰিছে আজি এম এছ পি থকা অৱস্থাত আপুনি অসমৰ কথা মন কৰক মই আই এম অন ৰেকৰ্ড
এমএসপি 1886 টাকা পার কুইন্টাল ধানত ঠিক কৰিছে কৃষি বিভাগে অসমত সরকারিভাবে আৰু গোটেই অসমত 600 পৰা 800 টকাৰ ভিতৰত কৃষকে ধান বেছি আছে এতিয়া অথচ সেই ধানেই কিন্তু গৈ কৃষি বিভাগত বনিয়াই গৈ সেল কৰিছে ইয়াত তেনেকুৱা কোনো পার্সেজিং যিটো চেইন এই চেইনটোৰ অবৰ্তমানত এম এছ পি থাকোঁতেও এই দুৰ্গতি কৃষকৰ নাথাকিলে কি হ'ব নাই চাওক অসমৰ মই এটা কথা কৈছোঁ এইটো এটা আমি সকলোৱে জনা কথা যে অসমৰ যিটো ধান একচেপ্ট আমাৰ ধৰক জহা বা তেনেকুৱা যিকেইটা কোৱালিটি আছে এক্সপৰ্ট কোৱালিটিৰ ধানকেইটা বাদ দি বা এক্সট্ৰা অৰ্ডিনেৰী কোৱালিটি থকা ধান সেই এইকেইটা বাদ দি বাকী জেনেৰেল যিখিনি ধান সেইখিনি উৎপাদন হয় সেইখিনি আমাৰ ইয়াতে আমি কনজিউম কৰোঁ অসমতে কনজিউম কৰোঁ কাৰণ এতিয়াও আমাক লাখ লাখ কুইণ্টল চাউল আমি হাৰিয়ানাৰ পৰা আনিব লগা হয় গতিকে আমি এই কথাটো স্পষ্টকৈ জানিব লাগে যে অসমৰ ধানৰ একচেপ্ট দুই তিনিটা ভেৰাইটিজ বাদ দি বাকী যি আমি নৰ্মেল প্ৰডাকশ্যন কৰোঁ সেই প্ৰডাকশ্যনটো বাহিৰলৈ আমি পঠাব নোৱাৰোঁ কাৰণ একটো কথা হ'ল আমাৰ তেনেকুৱা সেই ভলিউম অফ প্ৰডাকশ্যন নাই নাম্বাৰ ওৱান নাম্বাৰ টু যিটো কোৱালিটি ৰাইচ পঞ্জাব হাৰিয়ানা বা অন্য প্ৰদেশৰ পৰা আহে সেই কোৱালিটিটো আমি ইয়াতে উৎপাদন কৰিব মাছ স্কেলত মেজৰ স্কেলত গতিকে সেইকাৰণে অসমৰ কৃষকসকলৰ কাৰণে এইখন আইনত তেনেকুৱা ধৰণৰ বহুত মই আইনৰ কথা কোৱাই নাই যে এম এছ পি ইয়াত আছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে এম এছ পি লগাইছে লগোৱা স্বত্তেও কিন্তু অসমৰ কৃষকে 600-700 টকাত বেচিব লগা হৈছে বেপাৰীয়ে গাঁৱৰ পৰা 600-700 টকাত কিনে কিনি পেলাই গভৰ্মেণ্টক 1886 টকাত বিক্ৰী কৰি আছে দিছ ইজ দ্য নাই এইটো এটা ৰিয়েলিটি হয় এইটো কথাত মই আপোনাৰ লগত মানে দ্বিমত হ'ব নিবিচাৰোঁ কাৰণ এই কথাটো এই প্ৰফেচনেলিজিমটো মই কথাটো কৈছোঁ এই বিষয়টো আমাৰ অসমত এতিয়াহে লাহে লাহে এই চিষ্টেমবিলাক লাহে লাহে এতিয়া আমি ইয়াত কৰ্পৰেট কৰা আৰম্ভ কৰিছোঁ গোটেই কথাটো আইনত থাকি যায় নিয়মত থাকি যায় কিন্তু আমি সেইবিলাক ব্যৱহাৰিক অৰ্থত আমি এইবিলাক কামত লগোৱা নাই এতিয়া লাহে লাহে আপুনি চাওক আজি অসমৰ ৰঙালাও অসমৰ চব্জি আজি ফৰেইনত আজি বিদেশত বিভিন্ন ৰাষ্ট্ৰত আজি আমি এক্সপৰ্ট কৰিব পৰা হৈছোঁ এইটো এটা কথা আমি অসমৰ ৰাইজে জানিব লাগে অসমৰ কৃষকে তাক লৈ গৌৰৱ কৰিছে আজি অসমৰ ভেন্দি অসমৰ ৰঙালাও অসমৰ পানীলাও আজি বিদেশৰ মানুহে আজি খাইছে গতিকে এই কথাবিলাক আজি ধানৰ মূল্যটো নিশ্চিতভাৱে আজি ইয়াত ইয়াৰ কোৱালিটি বা আমাৰ ভলিউম অফ প্ৰডাকশ্যনৰ লগত গোটেই বিষয়টো জড়িত হোৱাৰ কাৰণে হয়তো কৃষকে উপযুক্ত মূল্য আপুনি কোৱাৰ নিচিনাকৈ তেওঁলোকৰ স্থানত পাবলৈ হয়তো অপৰাগ হৈছে বিভিন্ন সময়ত কিন্তু এই বিষয়টো আমি আমাৰ চৰকাৰৰ দৃষ্টিগোচৰ আপোনাৰ মাধ্যমেদি আজি মানে আমি কৰিম আৰু লগে লগে আগন্তুক দিনত আমি অসমৰ কৃষকসকলেও উৎপাদিত সামগ্ৰীৰ যাতে ন্যূনতম সমৰ্থন মূল্যটো কেন্দ্ৰ চৰকাৰ বা ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া অনুসৰি পায় তাৰ কাৰণে আমি আমাৰ ফালৰ পৰা প্ৰয়াস চলাম ধন্যবাদ শইকীয়া ডাঙৰীয়া এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেল বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ' মজিয়ালৈ চলি আছে মেজমেল আৰু মেজমেলত আমাৰ অতিথি বিজেপি দলৰ সাংসদ আৰু সৰ্বভাৰতীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া দিলীপ শইকীয়া ডাঙৰীয়া মই সময় কমি আহিছে খুব খৰকৈ যাব লাগিব এই যে ৰাষ্ট্ৰীয় পৰ্যায়ত আপোনাৰ যিটো উত্তৰণ আপুনি এই বছৰ যোৱা বছৰৰ ভিতৰতে আপুনি ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক হ'ল এইবাৰ আপুনি ফেম আলোচনীৰ 25 শ্ৰেষ্ঠ সাংসদৰ ভিতৰত এজন হ'ল এইটো আপুনি কেনেধৰণে অনুভৱ কৰিছে আৰু কেনেধৰণে গ্ৰহণ কৰিছে প্ৰথম কথাটো হ'ল মই জনপ্ৰতিনিধি বুলি সেই ফিলিংছটো মই প্ৰতিটো মুহূৰ্তত মই মনত ৰাখিবৰ কাৰণে চেষ্টা কৰোঁ জনতাৰ সুখ দুখ আৱেগ অনুভূতি বেদনা যত যিমান কথা আছে আৰু সেইবিলাক কথা যাতে মোৰ মগজুত হৃদয়ত সদায় বৰ্তমান হৈ থাকে জীৱন্ত হৈ থাকে সেই কথাখিনিক লৈ মই সদায় সজাগ হৈ থকাৰ চেষ্টা কৰোঁ আৰু তাৰ কাৰণে সংসদতো মই মোৰ এটেণ্ডেঞ্চ যদি চাই হায়েষ্ট এটেণ্ডেঞ্চ মোৰ যদি কুৱেশ্যন চাই কুৱেশ্যনছ মোৰ নৰ্থ ইষ্টৰ ভিতৰত এতিয়ালৈকে সৰ্বাধিক প্ৰশ্নকৰ্তা মই এম পিৰ ভিতৰত লোকসভাত নৰ্থ ইষ্টৰ আমাৰ 25 সাংসদৰ ভিতৰত তাৰপিছতে আপুনি যদি চাই মোৰ ডিবেটত পাৰ্টিচিপেশ্যন এতিয়ালৈকে মই 16 ডিবেটত পাৰ্টিচিপেট কৰিছোঁ কেতিয়াবা 2 মিনিটো পাইছোঁ কেতিয়াবা 12 মিনিটো পাইছোঁ 15 মিনিটো পাইছোঁ 16 ডিবেটত শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্মজয়ন্তীক ৰাষ্ট্ৰীয় বা বন্ধৰ দিন হিচাপে বা ৰাষ্ট্ৰীয় উদযাপনৰ দিন হিচাপে পালন কৰাৰ পৰা আৰম্ভ কৰি কা মুভমেণ্টৰ ছাপোৰ্ট কৰালৈকে মানে চি এ বিক ছাপোৰ্ট কৰালৈকে বিভিন্ন বিষয়ত মই মোৰ বক্তব্য ৰাখিছোঁ মোৰ সমষ্টিৰ ৰেল লাইনৰ কথা মোৰ সমষ্টিত বাইপাছৰ নিৰ্মাণৰ কথাকে ধৰি বিভিন্ন জনসংখ্যা নিয়ন্ত্ৰণৰ কাৰণে কঠোৰ
আইনৰ পৰা আৰম্ভ কৰি ক্ৰিকেটৰ ভাষাত ষ্ট্ৰাইক ৰেট বহুত বেছি, গতিকে মই চেষ্টা কৰিছোঁ গোটেই কথাখিনি ৰখাৰ কাৰণে। আৰু সেইকাৰণে বোধহয় মই ভাবোঁ ৰাষ্ট্ৰীয় নেতৃত্বই গোটেই কথাখিনি, কাৰণ যিহেতু অসমক লৈ হয়তো বহুত আশা কৰে ভাৰতীয় জনতা পাৰ্টীয়ে, অসম মানে যিহেতু গেট ৱে নৰ্থ ইষ্টৰ, গতিকে অসম যদি আকৌ আগবাঢ়ে, আকৌ যদি অসম দ্বিতীয়বাৰৰ কাৰণে অসমত চৰকাৰখন হয় ভালকৈ, তাৰপিছত নৰ্থ ইষ্টৰ বাকীবিলাক ৰাজ্যতো হয়তো নিশ্চিতভাৱে আকৌ চৰকাৰ ছেকেণ্ড ইনিংছ আমি সকলে নিশ্চিতভাৱে আগবাঢ়িব পাৰিম। শইকীয়া ডাঙৰীয়া, মই আপোনাক দীৰ্ঘদিন ধৰি দেখিছোঁ, আপোনাক ছাত্ৰাৱস্থাৰ পৰাই দেখিছোঁ, এ বি ভি পি কৰাৰ দিনৰ পৰা দেখিছোঁ, আপুনি হৈছে সেই পুৰণি প্ৰজন্মটোৰ অন্যতম। পুৰণি প্ৰজন্ম বহু মানুহ হেৰাই গ'ল, কিন্তু আপুনি যিহেতু বয়স কম গতিকে আপুনি লাহে লাহে ওপৰলৈ আহি আছে। এতিয়া বিজেপি দলৰ ভিতৰত যিমানবোৰ যোগদান হৈছে যোৱা এই ছয় সাত বছৰৰ ভিতৰত, এই যোগদানবোৰে কিন্তু দলটোৰ ভিতৰত আপোনালোকৰ দৰে পুৰণি মানুহ আৰু এটা নতুন মানুহ, এটা দুটা পৰিচয়ৰ সৃষ্টি কৰিছে, আইডেণ্টিটি। এই দুটা পৰিচয়ত আপোনাৰ দেখা গৈছে বৰ্তমানৰ মন্ত্ৰীসভাখনত, যিখনৰ আকৌ দুজন মন্ত্ৰী ল'বলৈকে থাকি গ'ল, চৰকাৰ শেষেই হ'ব হ'ল, কিন্তু দুজন মন্ত্ৰী ৰিক্ৰুইটেই নহ'ল, মানে নহ'লে নাহিলে আৰু মন্ত্ৰীসভালৈ। এতিয়া এই ভৱেশ কলিতা আৰু ৰঞ্জিত দত্ত ডাঙৰীয়াৰ বাহিৰে বাকী সকলো মন্ত্ৰী কিন্তু বেলেগ বেলেগ দলৰ পৰা অহা। কিন্তু কথাটো হ'ল যে এতিয়া এই দুয়ো দলৰ মাজত এটা যিটো পৰিচয় হৈছে নতুন, এইটোক আপুনি কি ধৰণে গ্ৰহণ কৰে? চাওক, ৰাজনীতিৰ ক্ষেত্ৰখনতো এনেকুৱাই ক্ষেত্ৰ আছে য'ত নেকি আহিব মানুহ যাব মানুহ, কিন্তু আমাৰ সদায় সতত প্ৰয়াস থাকে যে আমি যিসকল আহোঁ তেওঁলোক যাতে ওলাই যাব নোৱাৰে আকৌ পিছত, বিজেপিত যিসকলে এবাৰ সোমায় তেওঁলোক যাতে ওলাই যাব নোৱাৰে, সেই প্ৰয়াসটো আমাৰ নিৰন্তৰ চলি থাকে। আৰু কোনোবাই যদি যাব খোজে, আমি বা কোনোবা বিভিন্ন কাৰণত যদি গৈছেও, তেওঁলোকৰ ৰাজনৈতিক জীৱনবিলাক মই দেখিছোঁ খুব এটা মানে মধুৰ নহয় তাৰমানে। কিন্তু বিজেপিলৈ অহাৰ আগলৈকে সকলো মানুহ অপৰিষ্কাৰ হৈ থাকে আৰু বিজেপিত অহাৰ পিছতে তেওঁলোক পৰিষ্কাৰ হৈ যায় দুদিনৰ ভিতৰত, এইটো কেনেকৈ? নাই সেইটো নহয় বাৰু, ব্যক্তিৰ প্ৰতি মানুহৰ ধাৰণাটো কেতিয়াবা পৰিস্থিতি সাপেক্ষে সলনি হয়, কিন্তু ব্যক্তিয়ে নিজে কৰা কামৰ মূল্যায়ন ৰাইজে সমাজখনে কৰে, গতিকে সেই ধাৰণাটো চিৰস্থায়ী। সেই ধাৰণাটোৰ কেতিয়াবা বিশেষ পৰিস্থিতিত বিশেষ কামৰ জৰিয়তে সলাব পাৰে, কিন্তু এবাৰ যেতিয়া এটা ধাৰণা লয়, ফাৰ্ষ্ট ইম্প্ৰেশ্যন ইজ দ্য বেষ্ট ইম্প্ৰেশ্যন এণ্ড অল এণ্ড মে বি দ্য লাষ্ট ইম্প্ৰেশ্যন, গতিকে সেই ধাৰণাটো কিন্তু মানুহে বনাই লয় শেষ। গতিকে হয়, অসমত সকলোৱে জানে, ষ্টুডিঅ'ৰ পৰা ওলাই গৈ যদি আপুনি বাটতো কাৰোবাক সোধে, আপোনাক ক'ব যে অসম বিজেপিত অসম চৰকাৰ পাৱাৰ চেণ্টাৰ দুটা, এটা মুখ্যমন্ত্ৰী স্বয়ং, আনটো কোন? চা, আমি বিজেপি সদায় কালেক্টিভ লিডাৰশ্বিপত চলোঁ, আমি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, অন্য মন্ত্ৰীসকল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি অন্য মন্ত্ৰীসকলে সাময়িকভাৱে, আৰু এটা কথা একদম আজি অসমৰ ৰাইজৰ আগত ক'বলৈ মোৰ সংকোচ নাই, যে সৰ্বাধিক সফল যদি কোনোবা মন্ত্ৰীক আমি যদি কাৰোবাক চাৰ্টিফিকেট দিব লগা হয়, 100ৰ ভিতৰত যদি 100 মাৰ্কছ দিব লগা হয়, তেতিয়া এজন মন্ত্ৰী নামে আহে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গতিকে তেওঁৰ কৰ্মদক্ষতা, তেওঁৰ কাৰ্যকুশলতা, তেওঁৰ অভিজ্ঞতা আৰু বিচক্ষণতা ভাৰতীয় জনতা পাৰ্টীৰ বহুত সহায় কৰিছে। ভাৰতীয় জনতা পাৰ্টীৰ উত্তৰণত অসমত এটা বিশেষ ভূমিকা লৈছে, নিঃসন্দেহে এইটো ইয়াৰ মানে ডিছকাশ্যন নিষ্প্ৰয়োজন ডিছকাশ্যনটো। গতিকে এইখিনি কথাই মই ক'ব বিচাৰিছোঁ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পাৱাৰ চেণ্টাৰ দুটা ভাৰতীয় জনতা পাৰ্টীত অহাৰ পিছত বিজেপি দল বহু ক্ষেত্ৰত সমৃদ্ধ হৈছে, আগতেও সমৃদ্ধ আছিল, অধিক সমৃদ্ধ হৈছে, অধিক শক্তিশালী হৈছে। সৰ্বানন্দ সোণোৱাল থকাৰ অহাৰ পিছতো আমাৰ দলে এটা নতুন ধাৰা, নতুন মাত্ৰা পাইছে, এইটোও নিঃসন্দেহে অনস্বীকাৰ্য। গতিকে আমি ইয়াত মানে পাৱাৰ চেণ্টাৰ বা ব্ৰিগেড বুলি মই নধৰোঁ, মই আগতে পূৰ্বতে এবাৰ কৈছোঁ, বহুতে কয় ইয়াত দাদা ব্ৰিগেড কিবা ব্ৰিগেড, মই ইয়াত একো নাই, এইখন এটাই ব্ৰিগেড, এইটো নেশ্যনেলিষ্ট ব্ৰিগেড, আৰু এইখন হ'ল একেবাৰে মহাসাগৰ,
ইয়াত বিভিন্ন সুতি বিভিন্ন নলাৰ পৰা আহিব আহি একেবাৰে মহাসাগৰত বিলীন হৈ যাব লাগিব বিলীন হলে দে উইল সার্ভাইভ এণ্ড যদি বিলীন নহয় দে উইল ইন আদাৰ ৱৰ্ল্ড দে উইল গেট আউট আপোনাক নিৰ্বাচনৰ পূৰ্বে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিছো ধন্যবাদ নমস্কাৰ দিছ প্ৰগ্ৰাম ৱাজ ব্ৰট টু ইউ বাই অইল ইণ্ডিয়া লিমিটেড এ পিপলছ কোম্পানী